তো গাইজ আহি পালো এতিয়া শ্মশানত ফুটাহা তান্ত্রিকর ঘরত গই আছো তান্ত্রিক মাইকী এজনের ঘরত আর বহুত ভয়ানক ঘর গাইজ দেখাই আছো সোনকালে আহো সোনকালে এই জঙ্গলেদি যাব লাগিব গাইজ তো গাইজ আহি পাইছো এটা একদম হন্টেড টাইপের ঘরত ঐ ঐ ঐ ঐ ঐ গাইজ গাইজ আজি বহুত ভয়ানক এটা ভূত মাতার ভিডিও বনাব যাব ওলাইছো ভূত মাতি মাজি গাইজ সেইকাৰণে অকণমান পূজা পাতল কৰি যাও কি এগুলা ভূতৰ ভিডিও বনাব ওলাইছা এগুলা কি ভূতৰ ভিডিও বনাব ওলাইছা মই বারে বারে কৈছো না এগুলাখান বনাবা নাযাবি ভয় লাগে কথা শুনি নেকি বেয়া বস্তু লগত আহি যাব গম পাবি নিজৰ যি ইচ্ছা থাকে মই বনাবি ৰাখি গাইজ বহুতে চেলেঞ্জ দি আছিল যে হৰৰ ব্লগ লাগে আজি ৰিক্স লৈ যাম গাইজ বহুত ভয়ানক জাগাত আহিছো এতিয়া দেখিছে এইবিলাক খৰিবিলাক দেখিছে গোটেই খৰি দেখিছে এইবিলাক সব খৰি নৰ্মেল খৰি নহয় গাইজ কি জানে সব এইবিলাক মানুহৰ ডেড বডি পুৰাব লৈ যোৱা খৰি গাইজ ইয়াৰ পৰাই খৰি লৈ যায় আৰু ডেড বডি এই খৰি দিয়ে জ্বলায় এই ডেড বডি পুৰোৱা খৰিৰ গুদাউনত আহিছোঁ এইবিলাক যে যিমান কাঠ দেখিছা কিহৰ সব এইবিলাক দেখিছে সব ডেড বডি পুৰোৱাৰ কাৰণে খৰি গাইজ ৰিকুৱেষ্ট কৰিছোঁ কোনোবা যদি বাচ্চাই ভিডিঅ' চাই আছে পোৱালীয়ে ভিডিঅ' চাই আছে নাচাব বহুত ভয় কৰিব কাৰণ আজি যিটো ভিডিঅ' বনাব যাব ওলাইছোঁ মানে ভূতক মাতা ভিডিঅ' ভূতক আমি মাতিম ভয়ংকৰ হ'ব গাইজ ভয়ংকৰ আৰু সেইটো শ্মশানৰ ওচৰত এটা হন্টেড জেগা আছে মই দেখাই আছোঁ প্ৰথম শ্মশানত যাওঁ বলক আৰু আজি ডেড বডিও আহিছে চাগে আৰু মেইন ভয় লাগি আছে কি জানে ই বেছি ভয় খায় মই একচুৱেলি ভয় খাওঁ ভূত চুত এইবিলাক মানে মোৰ ৰাশিটা অলপ হালকা এইকাৰণে তো আজি ভূত মাতিম গাইজ শ্মশানত গৈ আছোঁ এতিয়া ডাইৰেক্ট কিন্তু তাৰ আগতে আৰু বিশ্বাস কৰক বুকু এতিয়াৰ পৰাই কঁপি আছে কিছু তাৰ আগতে মাৰ মন্দিৰত আৰু সেৱা কৰি লৈছোঁ গাইজ আৰু আজি ধুমুহা আহিব নেকি এই যে বিজুলী মাৰি আছে মাৰ মন্দিৰত সেৱা কৰি পূৰা বিজুলী মাৰি আছে আৰু এতিয়া এটা খাতাৰনাক বস্তু দেখুৱাম প্লিজ বাচ্চাবিলাকে নাচাব ভয় খাব মই এটা খাতাৰনাক বস্তু দেখুৱাই আছোঁ তাৰপিছত আমি ভূত মাতিম বহুত পবিত্ৰ ঠাই হয় ক'ত হয় মই জনাব নোৱাৰিম গাইজ কিন্তু এটা বস্তু দেখুৱাম আচৰিত মানে আপোনালোকে ভয় খাব এটা ডেঞ্জাৰ বস্তু দেখুৱাম আপোনালোকে ভয় খাব ক'ত হয় ঠাইখন মই নকম প্লিজ কাৰণ বহুতে ভিডিঅ' বনাব আহিব বিচাৰিব মই নজনাম তো প্লিজ ভয় নকৰিব আপোনালোকে মোৰ চকু ৰঙা হৈ গৈছে চাওক দেখা পাইছে নৰকংকাল হয় গাইজ আৰু হাত দি আছে মানে মইতো মোৰ কঁপি আছে হাত আকাশ ভয়তে অহাই নাই গাইজ আপোনালোকে ভয় নকৰিব গাইজ কাৰণ এতিয়া আমি সঁচাকৈ ভূত মাতিবলৈ যাব ওলাইছোঁ মই সেৱা কৰি দিছোঁ এবাৰ গাইজ মই বিভূতি লগাই ল'লোঁ আৰু ক'ৰ বিভূতি হয় চাওক দেখিছে বিভূতি হয় ইয়াৰে অলপ ইফালেতো মই দেখালোঁৱে অলপ আগতে কি হয় দেখিছে গাইজ আৰু ইফালে বিভূতি লগাই ল'লোঁ তো বিভূতি লগাই ল'লোঁ যাতে মোক ভয় নালাগে ভিতৰৰ পৰা কিন্তু আকাশটো ভয়তে নাহিলেই গাইজ দেখিছে এতিয়া য'ত আহিছোঁ সেইটো শ্মশান হয় আৰু যাম তাৰেলৈকেও যাম গাইজ ইটো এতিয়াৰ পৰা মানে ভয়তে সি মন্দিৰত নোসোমালেই মই শ্মশান নাযাওঁ নাই না হা মই শ্মশানত নাযাওঁ পুৰা ধুমুৱা চন্দুকাৰ মই নাযাওঁ শ্মশান একো নহয় ভাই আহ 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 মই আছোঁ তোৰ লগত আহ তো গাইজ আহি পালোঁ এতিয়া শ্মশানত আৰু দেখিছে যে ক'ৰ কি শ্মশান হয় মই প্লিজ নজনাওঁ কাকো ইয়াৰে ওচৰত এটা ঠাই আছে য'ত আজি আমি ভূত মাতিম আজি প্লেন শ্বীট কৰিম আৰু এইবিলাক দেখিছে চব ডেড বডি পুৰোৱা খৰি দেখিছে গাইজ কাৰোবাৰ ধুতি হওক ড্ৰেছ হওক চব চাওক কাৰোবাৰ গামোচা হওক দেখিছে নন্দা ইয়াৰ পৰা ওলাওঁ মই মোৰ ভয় লাগে এইবিলাক বস্তু নন্দা কাৰেণ্ট গৈছে দেখোন বলক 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 কাৰেণ্ট গৈছে গাইজ হঠাৎ শ্মশানত কাৰেণ্ট গুচি গৈছে গাইজ আৰে বলক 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 মোৰ ভয় লাগি আছে মই এইবিলাক ভিডিঅ' চিডিঅ'ৰ কাৰণে নহয় হঠাৎ কাৰেণ্ট গুচি গৈছে গাইজ গাইজ লাইট গুচি গৈছে হঠাৎ কাৰেণ্ট গুচি গৈছে শ্মশানত আৰু ইয়াতে চাওক চব ঘৰ পৰি আছে শ্মশানত চব মাটিৰ ঘৰ ভাঙিছে দেখিছে হয়তো অকণমান আগত ডেড বডি চাগে পুৰিছে ইয়াতে আৰু সঁচাকৈ এতিয়া কাৰেণ্ট যোৱাতে বেছি ভয় লাগি আছে কিবা চাউণো হৈ আছে সঁচাই সোনকালে যাওঁ ইয়াৰ পৰা
আৰু এতিয়া হেই ফুটাহা জাগাটো মানে হন্তে জাগাটো লৈ আপোনালোকক ফুট মাটি দেখুৱাম যদি আহে তো আজি আমাৰ শেষ হেই ইফালে দেখিছে গাইস গাইস ডেড বডি পুৰি আছে দেখিছে দেখিছে ডেড বডি পুৰি আছে পুৰা এতিয়াও শ্মশানত আৰু ইফালে পুৰা বতাহ ধুমুহা আৰু ইফালে ডেড বডি পুৰা খাই আছে তো এতিয়া আমি সেই ফুটাহা জাগাটোত যাম গাইস কাৰণ ইয়াৰ পৰা ওলাও কাৰণ ইয়াতে ডেড বডিও পুৰি আছে ভয়ো লাগে গাইস আকাশটো গ'লেই খোজকাঢ়ি বলক নহয় না সোনকালে বলক জংগলটো পাৰ কৰক তো এতিয়া এজনী তান্ত্ৰিক মানে হন্টেড ফুটাহা তান্ত্ৰিকৰ ঘৰত গৈ আছোঁ তান্ত্ৰিক মাইকী এজনীৰ ঘৰত আৰু বহুত ভয়ানক ঘৰ গাইছ দেখাই আছোঁ সোনকালে আহক সোনকালে আহক প্লিজ আপোনালোকে ট্ৰাই নকৰিব সেইকাৰণে মই জাগাৰে নাম কোৱা নাই এই জংগলেদি যাব লাগিব গাইছ তো গাইছ আহি পাইছোঁ এটা একদম হন্টেড টাইপৰ ঘৰত আৰু এতিয়া ভিতৰত চাব নিৰীশানে লৈ যাব ভিতৰত যাবি নাযাওঁ মই চ ভাই এখন হয় এখন হয় ভিতৰত চ হেই নাযাওঁ মই মোৰ এইবিলাক বস্তু মই আগতে আপোনাক কৈছোঁ না এইবিলাক বস্তুত মই ভয় খাওঁ এই ভিডিঅ' বনাই আছিল ভিডিঅ' বনা বন্ধ কৰি দিছে মোৰ গলাৰ পৰা মাতে ওলা নাই ভালকৈ ভিডিঅ' নাবানাবি চাওঁ কি হয় তো গাইজ এতিয়া ঘৰটোৰ ভিতৰত যাম গাই হাই ফাল্টু মানে নকৰবি যা তো গাইজ দেখিছে ঘৰত চব নিগনিৰ বাহা চব এইবিলাক নিগনিয়ে মাতি উঠাইছে আৰু ঘৰটো চাওক এইটো কোনো মানে কোনো ষ্ট'ৰ ৰুম নহয় কাৰো চাওক ও ভাই চা ইয়াতে নহ'ব ৰে ভাই চাৰিওফালে দেখিছা কেনেকা ৰাতি ৰাতি বহুত চাউণ্ড আহি ইয়াতে ইয়াতে ৰাতি বহুত চাউণ্ড আহে গাইছ দেখিছে আৰু চাওঁ জালবিলাক দেখিছে মাকৰা জাল ভাই ইয়াতে নহ'বই ইয়াতে নহ'ব ভাই ইয়াতে নহ'ব ভাই ইয়াতে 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 মাতবা খুচাৰে বহুত হা পাগলাৰ নিচিনা কি চাউণ্ড আহে ৰে পাণ্ডৰ চালা সিয়ে চাউণ্ড কৰছে ই দুনিয়া দেখিছে এইবিলাক চব মাকৰৰ জাল দেখিছে মকৰাৰ জাল দেখিছে পাগলা নেকি ঐ আহ বাহিৰৰ বাহিৰ পাদ্দে পাদ্দে ঐ নালাগে চাওক ইয়াতে কোনোবা আছিল এইফালে দেখিছে মানুহৰ আঁঠুৱাও আছে দেখিছে গাইজ মানুহৰ আঁঠুৱা আছে এইটো সঁচাকৈ হন্টেড প্লেচ গাইজ আকাশ ভিতৰত অহা নাই আকাশ বহুত ভয় কৰি আছে আৰু চাৰিওফালে দেখিছে এইবিলাক মাকৰাৰ জাল গাইজ ভয় লাগি আছে গাইজ বহুত কাৰণ ইয়াতে আমি ভাবিছিলোঁ ভূত মাতিম বুলি কিন্তু জাগাটো বহুত বেছি ভয়ানক এইবিলাক চব শ্মশানৰ বস্তু এইবিলাক দেখিছে যে বস্তাত দেখিছে যে এইবিলাক কাপোৰ চাপোৰ যিবিলাক চব শ্মশানৰ পৰা আনি থোৱা বস্তু গাইছ এইবিলাক ঘটবিলাক দেখিছে না দেখিছে ঘটবিলাক দেখিছে চব বোলে শ্মশানৰ হা ভাই অঁ চব শ্মশানৰ গাইছ ইয়াতে বেছি ৰিচ মা কচু মানুহৰ চুলিৰ নিচিনা লাগিছে দেখ আন্ধাৰত মানুহৰ চুলিৰ নিচিনা লাগিছে গাইছ গাইছ ইয়াতে নকৰোঁ বলক আমি ওলাই যাওঁ এই ঠিক নহ'ব কৰা গাইছ আৰু চব ইয়াতে মানুহৰ খোৱা লোৱাৰ বাচনবিলাকো ইয়াতে আছে চব কি কিবা শব্দ পালোঁ মই কি ভয়তে ওলাই আছে গাইছ সঁচাকৈ বহুত ভয় লগা জেগা গাইছ চব মকৰাৰ জাল দেখিছে সেনেকৈ আহে নেকি ভয় খোৱা কৰি আৰে কি কৰিম এতিয়া লাগে না মাথা লাগে আৰু বাহিৰত যি শব্দ আছে সেইকাৰণে ঘৰৰ ভিতৰত সোমাই আহিলোঁ আৰু চাওক তাৰ চব মুখত চব মকৰা জাল দেখিছে আৰে মাকৰা চব মকৰা জাল লাগি গৈছে চব মকৰা জাল চাৰিওফালে বলক থাকিব নালাগে বলক বেলেগত কৰিম বেলেগত কৰিম গাইছ ইয়াতে বেছি ৰিক্স হৈ যাব দা শব্দ হৈ আছে চাইছে না কলক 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 এইবিলাক ক্ষেত্ৰত চিৰিয়াছ গাইছ ইয়াতে নকৰাই ভাল হ'ব চাওক ঘৰটো এবাৰ মই দেখাই আছোঁ ভালকৈ টিনত কিবা বস্তুৱে পৰিছে নে কি পৰিছে শব্দ হয় গাইছ হ'ব পাৰে কিবা ফল পৰিছে চাগে কিন্তু শব্দ হৈ আছে গাইছ ভয় লাগে আৰু ঘৰটো দেখক গাইছ মই এবাৰ দেখাই আছোঁ ঘৰৰ দৰ্জাটো চাওক কোন আছিল ভাই ইয়াতে আগতে কোন আছিল ইয়াতে একচুৱেলি এটা বহুত পুৰণি সাধুনি আছিল ইয়াতে এজনী সাধুনি আছিল তান্ত্ৰিক বিদ্যা কৰা সাধুনি আছিল দেখিছে এই ঘৰটো চাওক কেনেকুৱা আৰু একদম চাপৰ ঘৰ মেডিচিন সোমাই দেখাচোন চাওক একদম চাপৰ ঘৰ দেখিছে একদম চাপৰ তান্ত্ৰিক মাইকী আছিলে এই ঘৰটোত আৰু কথাটো একদম সঁচা অঁ দে বলক ইয়াৰ পৰা ওলাই যাওঁ আমি ইয়াতে ফুট মাতিম বুলি ভাবিছিলোঁ গাইছ কিন্তু ইয়াতে সঁচাকৈ বহুত বহুত ভয় লাগি আছে গাইছ ৰিক্স হয় ইয়াতে নকৰোঁ গাইছ বলক ওলাওঁ কাৰণ এইটো সেই তান্ত্ৰিকজনীৰ নাজানো নাই যদিও কিবা এটা ফিল এতিয়াও আছে ইয়াতে তো গাইজ ফাইনেলি আজি সবচে ভয়ানক কামটো কৰিব ওলাইছোঁ সবচে ভয়ানক কামটো কৰিব ওলাইছোঁ আজি পুৰা জংঘলৰ মাজত চাওক এইবিলাক দেখিছে কি কি ভাই এইবিলাক কি আছে ইয়াতে কি আছে ইয়াতে পাঁচটা টাইপৰ কালাৰ আছে পাঁচটা কালাৰ আনিছে সেইটো প্লেন শ্বীট মানে আমি ফুট মাতিব ওলাইছোঁ গাইজ আৰু আজি ফুটক মাতি যদি আহে সঁচাই বহুত কুৱেশ্যন সুধিম আৰু চাওক ইয়াতে ৰং আনিছে সিন্দুৰী ৰং হালধীয়া এইটো কি চিলভাৰ ই বোধহয় সেইবিলাক জানে জানা নেকি প্লেন শ্বীট কৰিব অলপ চলপ তো প্লেন শ্বীট মানে আপোনালোকে বহুতে যদি নাজানে চাওক এনেকুৱা চাৰ্কেলৰ মাজত
ইয়াতে ক্যান্ডেল হব ক্যান্ডেলও আছে আমার হব ক্যান্ডেল জ্বলাই কি মাতা হব ভূত মাতা হব গাইস প্লিজ এবিলাক ট্রাই নকৰিব বহুতে যদি নেগেটিভ এনার্জিক ধেমালি করে মই হসা কথা কও পজিটিভ এনার্জি যদি আছে নেগেটিভ এনার্জিও আছে ইয়াকতে প্ল্যান শীট কৰিছে হি কারণে আমি হাহক কৰি আজি কৰিব লৈছো গাইস আৰু বহুত হন্টেড ঠাইত আছো আজি চাওঁ আজি হাহক কৰি আহিছো আজি বহুত রিস্ক লৈ আছো আমি জানে নয়নদা আপুনি এবিলাক লৈ ধেমালি ভাবি আছে ই যে ভিডিও বনাই আছে আরো হার্ড কপি আছে এটা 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 মই ভালকে কথাও কব পড়া নাই মোটামুটি দেখিছে গাইস পুরো রঙে দি সজা হয়ে গৈছে এটা পঞ্চর রং আছে আর এটাই কয় প্ল্যান শীট ন এটাই প্ল্যান শীট তো যদি বাচ্চাবিলাকে চাই আছে এটাও কই আছো বাবা বাচ্চাবিলাক তোমালোকে ভিডিওটো নাচাবা ভয় খাবা আর এতিয়া আমি ফুট মাতি তো গাইস দেখিছে ইফালে সম্পূর্ণ রেডি চারিওফালে ক্যান্ডেল জ্বলা হয়েছে আর ইফালে পুতলা রাখা হয়েছে আর ইফালে মাতিবই ওই পুতলাটো রিয়েল কিবা বস্তু হে গাইস আপনার যে পুতলাটো কিবা রিয়েল বস্তু হে আমি যে ভূতক মাতিম ভগবানক যেটা আমি প্রার্থনা করো ভগবানের কিবা বস্তু আমার থাকে এটা ভূতক মাতিম কেনে মাতিম ভূতর কিবা একটা এলিমেন্ট লাগে তো এই বস্তুটা ভূতক মাতার কারণে রাখা হয়েছে গাইস এই পুতলাটো আর এই শ্মশানের ছাই লাগা আছে সব পুতলাটো হাত ধরবা লাগবো না আমি তো গাইস এটা স্টার্ট হয়ে আছে ও ভাই সাহেব এখানে টাইমতে বরষুণ আহি গৈছে গাইস দেখিছে বরষুণ আহিছে এখানে টাইমতে আপনাদের এইফালে বেলেগ ফালে না যাব হ্যাঁ বাইরত না যাব কিন্তু তো আমি সবে এইখিনিতে সবে থাকিব লাগিব গাইস কারণ যদি কিবা আত্মা আহে ভূত আহে এই পুতলাত আহে আমি যদি ইয়ার পৰা গুছি যাও আমাক আমাক বহুত বেয়া করিব আমাক বহুত বেয়া অবস্থা করিব আমাক এনেকুৱা লাগিছে যে আত্মাই আমাক করিব নিদিব নেকি ভূতে ইমান বেয়াকে বরষুণ দিছে গাইস বাইরত না যাবি ভাই বাইরত না যাবি ভুলতেও রিক্স নলব আপনাদের গাইস ভুলতেও রিক্স নলব এইবর করি ডোন্ট ট্রাই টু ইয়োর হোম এন্ড স্কুল ট্রাই দিস এট হোম রে এ ভুতাই দিস নি আহি তো ভুতে তো কোলা টিভি ধরবাই ইংলিশ কোয়াতে তো ই পুরা আরম্ভ করিছে পূজা আর সাও পুতলাটোর কি কিবা পূজা করি আছে আর বরখুনে সাও পুরা ভিজাই দিছে আমার প্লেন শীটখন কিন্তু এতিয়া লৈকে ক্যান্ডেল বিলাক নুমা নাই ক্যান্ডেল ক্যান্ডেল ইমান হুনকালে ননুমে ক্যান্ডেল যদি নুমি যায় বহুত প্রবলেম হব আমার যদি কোনবা আসা এই পুতলার লগত রিলেটেড যদি তুমি চাই আসা এই আমার প্ল্যান শীটর এনসার দিয়া তুমি এইফালে আহা মন্ত্র কই আছে মন্ত্র গাই যদি তুমি আসা অসরত আহা যদি তুমি আসা একদম ওসরত আহা আমাক দর্শন দিয়া তোমাক বহুত কথা হুদিব লাগা আছে তুমি ওসরত আহা হই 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 দিশান হই যদি তুমি আসা মোর ওসরত আহা সব পেলাম কিয় ভাই লাগিল প্র্যাঙ্ক ভয়েছে না পুরা সব বস্তুতে খেলা করে নয় চাওক মানে ভূত মাতাটো প্র্যাঙ্ক করেছো
কিন্তু সেইবিলাক হন্টেড আছিল গাইজ, যিবিলাক ঠাইত আমি গৈছিলোঁ সেইবিলাক হন্টেড আছিল। আৰু মানে প্ৰেংটো বাহিৰত আহি কৰিছোঁ, মানে সেইটো প্ৰেংকে আছিল, আমি এই বস্তু লৈ খেলা নকৰোঁ গাইজ। মানে এই প্লেন শ্বীট লৈ ভূত মাতা লৈ আমি খেলা নকৰোঁ গাইজ, আকাশক অলপ ভয় খাম বুলি। ৱাৰে ৱা, খালি মোকে বকৰা পাইছে নেকি? হ্যাঁ, তোর নামও ছাগল না বকৰা ভাই। কেনেকা লাগিছে ই? পুরা সিরিয়াস হয়ে গেছিল কিন্তু না? মারপিট করে, ভূতর লগত মারপিট করে। যা পানির বোতল একটা লইয়া যা। যা গাইস, কোনবা না কোনবাটো আছে ইয়াতে গাইস, দেখিছে দেখিছে, কোনবা না কোনবাটো আছে গাইস, দেখিছে পুরা এন্ধার জঙ্গলত। হই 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 হই, কাই কাই হই হই, যখনে শ্মশানত যান তুই কিয় থাকা লগত? আরে আপনার সুরক্ষার কারণে মই আছো, টেনশন কিয় করছে? ভাই গিলান তাতে তো ভাইটিটাও যাবই না লগত। যিয়ে নহওক, যেহেতু আমি এটা এনেকুৱা ঠাইত আহিছো, সেইকাৰণে আকৌ মন্দিৰত আহি সেৱা কৰি যাওঁ, যাতে একো বেয়া অমংগল নহয় আৰু।